আজি দেওবাৰ হয়, আজি আমাৰ এখেত যাব গুৱাহাটীলৈ অফিচৰ কিছুমান ৰিগাৰ্ডিঙৰ কামত। চ' সোনকালে সোনকালে এইখিনি বনাই দিছোঁ, ৰাতিপুৱা সোনকালে উঠি ৰুটি দুখন খাই যাব আৰু। খোৱাই বোৱাই এতিয়া পঠিয়ালৈ ইয়াত দেখিছেনে গৈ আছে, লগৰ বন্ধু এজনো আহিছিলে, চ' দুয়োজন একেলগে গৈ আছে। আৰু এতিয়া মই ভালকৈ চাহ একাপ খাই লওঁ। এতিয়া সময় হৈছে 9:00 আৰু মই ৰুটি অথনি বনাইছিলোৱে যে। লিয়া লিঞ্চি ৰেডি, যি আছে খোৱা এনেকে আজি নাচৰ স্কুলত কি হয় তাকো অকণমান দেখাই দিম বুলি ভাবিছোঁ, আশা কৰিছোঁ আপোনালোকে ভাল পাব বুলি। মই পৰা এটা স্বাগতম জনাইছোঁ মোৰ আজিৰ ভিডিঅ' লগিং হ'লে। আজি ছানডে হয়, তাইক থৈ আহিছোঁ স্কুলত, আকৌ আনিবলৈও যাব লাগিব যিহেতু দেউতাক নাই, আপোনালোকক অলৰেডি শ্বেয়াৰ কৰিছিলোঁ, দেখাইছোঁ। তো চাই থাকক, লগত থাকিব, অন্তিমলৈকে চাব ভিডিঅ'টি আৰু ব'লক। আজি ঘৰৰ ধান শুকুৱাইছে মাহঁতে, তাকে শুকাবলৈ দিছে, জেগা যিহেতু কম তো ইয়াতে শুকুৱাবলৈ লৈছে আৰু। তুমি গা ধুলা, চুলি ধুলা, তুমি গুড গাৰ্ল হয় আকৌ, হয়নে হয়নে নহয়নে? তোমাৰ ধুনু হাঁহি তোমাৰ এতিয়া উঠা উঠা এটিএমটো ওচৰত থকাৰ কাৰণে অলপ সুবিধা হৈছে। আমি চকোস খাইছো কই, আকৌ দুধু খাইছা, চকোস খাইছা, আমি এইপিনে মাংস বনাই আছো। হে ভগৱান, চশমা অদ্ভুতা পুলতা কৰি দিলে নে? হ'ব আৰু, উপায় নাই নহয়, কি কৰিবা। সেইফালে ভাত হৈ গ'ল, ভাত সকলোকে ভাত চাত বাঢ়ি আজৰি হওঁ। যিহেতু আজি ৰুটি খোৱা হৈছিল, তো আজি অকণমান দেৰিকৈ খোৱা হৈছে।
লিনসি মেপা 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 ভাত পানী খাই আজৰি আৰু এনেকুৱা জোৰকে টোপনি ধৰিছে ন, তো মই অলপ শুই লওঁ, তাৰপিছত লগ পাই আছো। তাকে ধুনীয়া হৈছে, আকৌ পাপাই লাগিছে আকৌ দেখাত, কাৰণ ওপৰত পাপা বুলি নেমু দিয়া আছে। অ' আই চি, আৰু চকুকেইটাও যে পুৰা পাপা হৈছে, নাকটো যে ক'বই নালাগে, ওঠকেইটাতো ক'বই নালাগে, একজেক্টলি চেম, একদম ফটো চাই চাই আঁকিছিলা নি, আৰু চুলিও এনেকেই ফনিয়াই পাই। ৱা এইডোখৰতে মা বুলি লিখি দিবা, আকৌ ইউ মা লিখি দিবা। এয়া ইভিনিঙৰ সময়ত খেলি আছে লিয়াই, লিয়াই পুৰা খেলাত লাগি গৈছে গধূলি সময়ত, আৰু তাই সেই ফ্ৰকটো নতুন হয় পুৰা পিন্ধি যে, আজিকালি খুব পিন্ধে এইটো, মন গ'লে পিন্ধে। আৰু লিঞ্চিও আছে লগতে খেলি আছে, চাহ তাহ খাই আজৰি হয়, দেখুওৱা নহ'ল বাৰু। ভাত বেঙেনা পিটিকা বন্ধাকবি ভাজি পাভ মাছ দাইল আৰু তাতে কচু, এয়াই আমাৰ ৰাতিৰ সাঁজ আৰু। বাহুলিয়ে কৈ দিয়া বা পুৰা নিনি গৈ আছে।